ইন্টারভিউ আছে ও ইন্টারভিউ আছে কি হ রিসেপশনিস্ট হ রিসেপশনিস্ট রিসেপশনিস্ট ন রিসেপশনিস্ট কেটো কি থাকে কেটো মানে গেটত বহি এটা লৈ থাকে ও সকি দাই তো দিবি জানো ভালে ও সময়টা যদি ওলাই পিছবেলালে দিম চাগে আও আচ্ছা তোর কোয়ালিফিকেশন আছে আ কোয়ালিফিকেশন আছে কোয়ালিফিকেশন কিদিনা দোকান সাফা করতে উলাইছিল এতিয়া কত সময় থৈছে কে কোয়ালিফিকেশন তেনেকুৱাকে তোয়া বস্তু নহয় দেখাত থৈ দিবি কেতিয়াবা চাকরি মানে কেতিয়াবা চাকরি এপ্লাই কৰিবলগীয়া হলে এই কোয়ালিফিকেশন খন নাথাকলে তো নোৱাৰিবি নহয় ভালকে থবি হল কোয়ালিফিকেশন বা কত সময় থৈছে প্ৰদীপে 2000 টকাটো যে মোক উল্টাই দিবলে বিচাৰিছে চা হয় নেকি মই বোলে এহা কি কৈছা তুমি চাহ পালেছা চাহ ঘূৰাই দিবা মাজৰ মোক কিয় ফচাইছা সেইকাৰণে তাৰ 2000 টকাটো উল্টাই দিছো মই যা চাপনা মনত পেলাহে যাম চা ঠিকে কৈছো নে তুমি কৰা কাম আৰু ঠিকে নহবনে বঢ়িয়া ফচা ভাল মানুহ এটা কাম দিছো মই ঐ মোহন ৰবা চো ৰবা ৰবা এ মানুহ আছে ও মানুহ আছে কি হ'ল এতিয়া ধামাইব নালাগিছে মানুহে পইচা খোৱা লোৱা বুলি সন্দেহ কৈছে ও ঐ শুনা শুনা পইচা নিদিও ছাৰ থাৰণ আছেনে লিলেচন থকা কিয় হৈছে নাই নাই এনে হৈছো কি লৰা এইজন কোৱা মই কি কম চা কিয় ৰাখিছিলা সেইটো কোৱা আপুনি নিজে নিজে আহি ৰখিছে মই তাত মাতটোহে দিছো তুমি মোক ৰাখা নাই এতিয়া একদম ৰাখিছো চা কিয় ৰাখিছা কোৱা প্ৰদীপে আজি যি কাণ্ড কৈছে সেই কি কৰিলেন আপোনাৰ 2000 টকাটো মোক আজিও ঘূৰাই দিছে মই বোলো কি আছো মই কৈছো তুমি লোৱা সময়ত নিজে লৈছা তেতিয়াতো মোক নালাগিছে ঘূৰাই দিয়া সময়ত আকৌ মোক কিয় লাগিছে মই চাম এই পিছৰ খিনি কোৱা মই কৈছো তই লৈছে তই ঘূৰাই দিবি মই জাষ্ট মনত পেলা দায়িত্ব মই মনত পেলাহে দিম প্ৰদীপৰ পৰা কিন্তু 2000 টকা এটা পাইছে চা মই মালটো ঠিকে আছেনে চা একদম মজা এতিয়া মই যাম ক'ত যাবা কেকে চা খ পাগৰা মাই চাদৰ কৈ আহিম চা গুড মৰ্নিং ডেকা লৰা মুখেৰে নমতাকে পাৰ হৈছ যে ডিউটিৰ সময়ত মই বহুত কম কথাই কওঁ চা কিহৰ ডিউটি কি চিআইডি মোক পেটৰ পৰা কথা উলিয়াবলে চেষ্টা নকৰিব চা তনু চব কথা পেটতে কিয় থজি ভাতো মেৰিয়াই থবিচোন খাউতকে ওলাই আহিব লগ পাম চা কৃষ্ণ কোমল খাটনিয়া মিচিত ক'ত লুকাই থৈছা আজি চাহ দি নিজে ওলাই আহিছা মোহন কি বিচাৰি আছনো কত বিচাৰিছো ভাগ লাগিছে আকৌ জীয়াইছো হয় দে আজি মানে ভিতৰত কাম নাছে পিটিক পিটিক যে ওলাই আহিছা নহয় একে এসোপামান কাম পৰি আছে
কিবা কৰিবলে মন যোৱা নাই গাটো কিবা এলাহ এলাহ লাগিছে লৰা এলাহ লাগিছে এইটো বয়সত তোমাৰ এলাহ লাগিছে কাইলে পহিলে যেতিয়া বেলেগক হলে উলিয়াই দিছে তাত তুমি কি কৈ খাবা বুৱাই এৰা চিন্তাহে লাগিছে যা যা কাম কৰ যা যা বাৰু হ'ব দে হেৰি নহয় লৰা তই বাৰু ইয়াতে বহি থাক মোক যদি কিবা সহায় লাগে মই ৰিঙিয়াই দিম যাবি কিন্তু পাকঘৰলৈকে আছো তাৰপিছতখিনি নোৱাৰিম চাগে হ'ব দে কোনো লুকুৱাইছে বেডৰুমত সোমাই কি কৰি আছ ন তই ইয়াত কি বিচাৰি আছ মানে আ কৰি থাকিব নালাগে যি সুধিছো তাৰ উত্তৰ দে পেটটো বিষাইছেও পেট বিষাইছে সঁচা কথা কলে মাংস ভাত আৰু মিছা কথা চয়াবিন মাংস তেন্তে ক কি বিচাৰিছ কিন্তু তুমি তিস্ত কমল খাটনিয়াক ক'ব নোৱাৰিছা এই কাকোৱে নকওঁ ক জাল নোট মেচিনটো বিচাৰি আহিছো কি জাল নোট মেচিন নকলি পইচা বনাই আছে মেচিনটো ঐ পাগল তই এইটো সেই জাল নোট বনোৱা মানুহৰ ঘৰ পাইছ হা মেচিন বিচাৰি ফুৰিবলে এই চেয়াৰ দিয়া খুন্দাই কৈছে চেয়াৰ দি গিয়া ঘৈণীয়ে মিলি মেচিন কল লুকাই থৈছে ক ইউ আৰ আণ্ডাৰ স্পেচ আণ্ডাৰ স্পেচ হা ওলা বুলি কৈছো ওলা মাৰ ওলা